নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুস ক্লিকছ। নৱম শ্ৰেণী ছাত্ৰছাত্ৰীসকল, আজি তোমালোকৰ বাবে এটা নতুন পাঠ লৈছোঁ, অনুলনি 1.5। তো ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাবা, অংকবিলাক অলপ জটিল হয়, তো অলপ মনোযোগেৰে চালে তোমালোকে বুজি পোৱাত সহজ হ'ব। তো আহা, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো পাঠটো আলোচনা কৰাৰ আগতে কিছু কথা জানি লোৱা। ইয়াত এ আৰু বি ধনাত্মক বাস্তৱ সংখ্যা হ'লে কি দিছে? আমাক এইকেইটামান অভেদ্য আছে ইয়াত। ৰুট অভাৰ এ বি মানে আমি ৰুট অভাৰ এ ইনটু বি, ৰুট অভাৰ বি এনেকৈ লিখিব পাৰোঁ। ৰুট অভাৰ এ বাই বি মানে আমি ৰুট অভাৰ এ বাই ৰুট অভাৰ বি এনেকৈ লিখিব পাৰোঁ। ৰুট অভাৰ এ প্লাছ ৰুট অভাৰ বি, ৰুট অভাৰ এ মাইনাছ ৰুট অভাৰ বি সমান এ মাইনাছ বি আমি লিখিব পাৰোঁ। এইটো কেনেকৈ হয় চাবা, ৰুট অভাৰ এ প্লাছ ৰুট অভাৰ বি হয়নে? ৰুট অভাৰ এ প্লাছ ৰুট অভাৰ বি, ৰুট অভাৰ এ মাইনাছ ৰুট অভাৰ বি, এইটো কি? এইটো যদি এ, এইটো যদি বি, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি মানে আমি কি লিখিব পাৰোঁ? ৰুট অভাৰ এ হ'ল স্কুৱেৰ মাইনাছ ৰুট অভাৰ বি হ'ল স্কুৱেৰ, স্কুৱেৰ ৰুট অভাৰ উঠিছে, স্কুৱেৰ ৰুট অভাৰ উঠিছে, কি থাকে? এ মাইনাছ বি। ইয়াত আছে এ প্লাছ ৰুট অভাৰ বি, এ মাইনাছ ৰুট অভাৰ বি, এইটোতো আমি কি লিখিব পাৰোঁ? এ স্কুৱেৰ মাইনাছ ৰুট অভাৰ বি হোল স্কুয়ার সূত্র মতে এ প্লাস বি হোল ইন্টু এ মাইনাস বি সমান কি পাইছিল আমি? এ স্কুয়ার মাইনাস বি স্কুয়ার, বা এ স্কুয়ার মাইনাস বি স্কুয়ার সমান কি পাইছিল আমি? এ প্লাস বি হোল ইন্টু এ মাইনাস বি। গতিকে ইয়াত এ স্কুয়ার আর রুট ওভার উঠি যায়, কি থাকে? এ স্কুয়ার মাইনাস বি। ইয়াত কি আছে? রুট ওভার এ প্লাস রুট ওভার বি হোল ইন্টু রুট ওভার সি প্লাস রুট ওভার ডি, তার মানে এই রাশি দুটারে, এই রাশি দুটা আমার কি হয়েছে? পূরণ হয়েছে। তো প্রথমতে যদি আমি রুট ওভার এ রে আমি রুট ওভার সি প্লাছ ৰুট অভাৰ ডিক পূৰণ কৰোঁ, তাৰপিছত আমি কি ৰুট অভাৰ বি ৰে কাক পূৰণ কৰিম? ৰুট অভাৰ চি, এইটো বেকেট দিয়া সমান চিহ্ন দিয়ে বেকেট, ৰুট অভাৰ চি প্লাছ ৰুট অভাৰ ডি। তেতিয়াহ'লে আমি কি পাম? ৰুট অভাৰ এ আৰু চি পূৰণ কৰিলে আমি কি পাওঁ? ইয়াতো কৈছিলোঁ ইয়াত ৰুট অভাৰ এ বি এনেকৈ, ৰুট অভাৰ এ ইনটু ৰুট অভাৰ বি থাকিলে আমি কি লিখিব পাৰোঁ? এ বি। গতিকে এই দুটা মানে আমি কি লিখিব পাৰোঁ? এ চি প্লাছ এইটো আৰু এইটো পূৰণ কৰিলে কি লিখিব পাৰোঁ? এ ডি। আৰু এইফালে কি প্লাছ বি চি, বি চি প্লাছ বি ডি, তো এই এ চি প্লাছ এ ডি প্লাছ বি চি প্লাছ বি ডি, সেইকাৰণে এনেকৈ হয় ৰুট অভাৰ এ প্লাছ ৰুট অভাৰ বি হোল স্কুৱেৰ ইকুৱেল টু এ প্লাছ ৰুট টু ৰুট অভাৰ এ বি প্লাছ বি। এইটো কি আমাৰ সূত্ৰ এটা আছিলে যে এ প্লাছ বি হোল স্কুৱেৰ মানে কি? এ স্কুৱেৰ মাইনাছ হৈছে বি প্লাছ বি স্কুৱেৰ, গতিকে ইয়াত এ মানে হ'ল ৰুট অভাৰ এ, গতিকে ৰুট অভাৰ এ হোল স্কুৱেৰ প্লাছ টু ইনটু এ বি, এই এ আৰু বি এনেকৈ লিখিব পাৰোঁ আমি, প্লাছ ৰুট অভাৰ বি হোল স্কুৱেৰ, স্কুৱেৰ ৰুট অভাৰ উঠিছে, স্কুৱেৰ ৰুট অভাৰ উঠিছে, কি থাকে আমাৰ? এ প্লাছ টু ৰুট অভাৰ এ বি প্লাছ বি, সেইকাৰণে এইটো এনেকৈ হয়। তো এইখিনি কথা বুজি পালা, ইয়াত এইখিনি কথাৰে আমি কিছু গণিতখিনি কেনেকৈ সমাধান কৰে দেখুৱাম। তো আমাক কি দিছে? প্ৰথমতে যে তলৰ সংখ্যাবোৰ পৰিমেয় আৰু অপৰিমেয় হিচাপে শ্ৰেণীভুক্ত আমাক কৰিব দিছে। এক নম্বৰটো দিয়া আছে টু মাইনাছ ৰুট অভাৰ ফাইভ, তো ইয়াত এইটো আমাৰ অপৰিমেয় সংখ্যা হ'ব। কিয় অপৰিমেয় সংখ্যা হ'ব জানা তোমালোকক কৈ আছোঁ মই, দুইটো ইয়াত পৰিমেয় কিন্তু ৰুট অভাৰ ফাইভটো আমাৰ অপৰিমেয় সংখ্যা। এটা পৰিমেয় আৰু এটা অপৰিমেয় সংখ্যাৰ পাৰ্থক্য সদায় এটা কি হয়? আমাৰ অপৰিমেয় সংখ্যা হয়, সেইকাৰণে এইটো আমাৰ কি হৈছে? অপৰিমেয়। তাৰপিছত দিয়া আছে তোমাৰ দুই নম্বৰ দিয়া আছে থ্ৰী প্লাছ ৰুট অভাৰ 23 হ'ল মাইনাছ ৰুট অভাৰ 23, এইটো কি হ'ব চাবা? থ্ৰী প্লাছ ৰুট অভাৰ 23, এই হ'লটো আমি গুচাই দিছোঁ এইবাৰ, মাইনাছ কি আছে? ৰুট অভাৰ 23, এটা প্লাছত এটা মাইনাছত আছে, গতিকে আমি ইয়াক কাটাকাটি কৰিব পাৰোঁ, কি পাওঁ আমি? তিনি পাওঁ, গতিকে তিনি সংখ্যাটো আমাৰ পৰিমেয় সংখ্যা, গতিকে এইটো আমাৰ কি হ'ব? পৰিমেয় সংখ্যা। তো তিনি নম্বৰতে আছে টু ৰুট অভাৰ 7, আৰু কি দিয়া আছে? 7 ৰুট অভাৰ 7, তো এইটো কি হৈ চাবা? টু ৰুট অভাৰ 7 মানে কি? টু ইনটু ৰুট অভাৰ 7, 7 ইনটু ৰুট অভাৰ 7, গতিকে 7 7 কাটা গ'ল, কি থাকিল আমাৰ? 7/2,
সাত ভাগে দুইটো এটা আমাৰ পৰিমেয় সংখ্যা হয়নে নহয়? গতিকে এইটো আমাৰ কি পৰিমেয়। চাৰি নম্বৰটোতে আছে ওৱান বাই ৰুট অভাৰ টু, ইয়াত এটটো আমাৰ কিন্তু পৰিমেয়, ৰুট অভাৰ টুটো আমাৰ কিন্তু অপৰিমেয়, গতিকে কি হ'ব এইটো? এইটো আমাৰ অপৰিমেয় সংখ্যা হ'ব। পাঁচ নম্বৰটো দিয়া আছে টুৱাইচ পাই, ইয়াতো কি হয় তোমাৰ দুইটো আমাৰ পাইৰ লগত পূৰণ হৈ আছে, গতিকে দুইটো আমাৰ কি পৰিমেয়, কিন্তু পাইটো আমাৰ অপৰিমেয় সংখ্যা, সেইকাৰণে আমাৰ এইটো কি হৈছে অপৰিমেয় সংখ্যা। তো এনেদৰে তোমালোকে শ্ৰেণীভুক্ত কৰিব পাৰিবা পৰিমেয় আৰু অপৰিমেয় সংখ্যাবিলাক। তো দুই নম্বৰটো আছে যে তলৰ প্ৰতিটো ৰাশি সৰল কৰা। তো ইয়াত এক নম্বৰটো লৈছোঁ মই থ্ৰী প্লাছ ৰুট অভাৰ থ্ৰী হোল ইনটু টু প্লাছ ৰুট অভাৰ টু আছে। তো ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, তাৰমানে এইটো ৰাখি দি এই দুটাক পূৰণ, এইটো দি এই দুটাক পূৰণ। প্ৰথমতে থ্ৰী দি দিয়া টু প্লাছ ৰুট অভাৰ টু প্লাছ ৰুট অভাৰ থ্ৰী টু প্লাছ ৰুট অভাৰ টু, তো এতিয়া কি হ'ব তিনি দুগুণ ছয় পালোঁ আমি ইয়াত, আৰু এইটো কি হ'ব তিনিৰ লগত ৰুট অভাৰ টু গুণ কৰিলে কি হ'ব থ্ৰী ৰুট অভাৰ টু, আৰু ইয়াত কি হ'ব টু ৰুট অভাৰ থ্ৰী প্লাছ কি হ'ব তিনি আৰু দুই পূৰণ কৰিলে আমি এনেকৈ দিব পাৰোঁ তিনি আৰু দুই পূৰণ অৰ্থাৎ ছিক্স দেখিব পাৰোঁ ইয়াত। তো দুই নম্বৰটো লৈছোঁ থ্ৰী প্লাছ ৰুট অভাৰ থ্ৰী থ্ৰী মাইনাছ ৰুট অভাৰ থ্ৰী, তো এইটো এটা সূত্ৰত আছে আমাৰ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ইকুৱেল টু কি এ প্লাছ বি হোল ইনটু এ মাইনাছ বি, এই সূত্ৰমতে আছে আমাৰ এইটো, তাৰমানে এইখিনিত দিয়া আছে এইখিনি দিয়া আছে এইখিনিত আমি নিব লাগে, বুজি পাইছানে? এইখিনি দিয়া হয়নে নচোৱা, যদি ইয়াক যদি তিনিটোক যদি এ বুলি ধৰা এইটোক যদি আমি বি বুলি ধৰা তেতিয়াহ'লে এইটো এ এইটো বি হ'ল, এ প্লাছ বি হোল ইনটু এ মাইনাছ বি হয়নে নহয়, এ প্লাছ বি হোল ইনটু এ মাইনাছ বি সমান আমি কি লিখিব পাৰোঁ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, ইয়াত এ মানে কি তিনি, গতিকে থ্ৰী স্কুৱেৰ মাইনাছ কি হ'ব বি মানে আমাৰ কি ৰুট অভাৰ থ্ৰী, ৰুট অভাৰ থ্ৰী হ'ল স্কুৱেৰ, বুজি পাইছানে? তো তিনি দুটা পূৰণ কৰিলে আমি কি পাম নাইন পাম, আৰু ইয়াত স্কুৱেৰ ৰুট অভাৰ উঠি যায়, বুজি পাইছানে? তো কাটি দিব নালাগে, মই তোমালোকক বুজাই দিয়াৰ কাৰণে কাটি দিছোঁ, কাটি নিদিবা এইবিলাক। তো ৰুট অভাৰ স্কুৱেৰ উঠি স্কুৱেৰ উঠি গ'লে কি থাকে ইয়াত থ্ৰী থাকে, তো নৰ পৰা তিনি এটা বিয়োগ কৰি দিয়া কি পাবা ছিক্স পাবা, তো এইটো হৈছে আমাৰ এনচাৰ। তো এইবাৰ আছে কি তিনি নম্বৰত ৰুট অভাৰ ফাইভ প্লাছ ৰুট অভাৰ টু হোল স্কুৱেৰ বুলি আছে, এটা সূত্ৰ যে আছিলে আমাৰ মনত আছেনে এ প্লাছ বি হোল স্কুৱেৰ ইকুৱেল টু এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ, তো এইখিনিত নিব লাগিব, এইখিনিত আছে এইখিনিত হয়নে, এইটো এইটো আমাৰ চাপ'জ এ এইটো আমাৰ বি, তেতিয়াহ'লে এ প্লাছ বি হোল স্কুৱেৰ হয়নে নহয়, এ প্লাছ বি হোল স্কুৱেৰ মান স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ, তো ইয়াক যদি আমি এইটো এইখিনিত নিওঁ তেতিয়াহ'লে কি হ'ব এ মানে ইয়াত ৰুট অভাৰ ফাইভ, তো ৰুট অভাৰ ফাইভ হোল স্কুৱেৰ প্লাছ সূত্ৰ টুটো আহি গ'ল ইয়াত টু ইনটু এ বি, এ মানে হ'ল ৰুট অভাৰ ফাইভ ইনটু বি মানে হ'ল কি ৰুট অভাৰ টু প্লাছ ৰুট অভাৰ টু অৰ্থাৎ বি হোল স্কুৱেৰ, হয়নে ৰুট অভাৰ টু হোল স্কুৱেৰ, তো ইয়াত স্কুৱেৰ ৰুট অভাৰ উঠি যাব কি থাকিব ফাইভ থাকিব, আৰু ইয়াত কি হ'ব টুটো ইয়াত এনেকৈ থাকি গ'ল, পাঁচ আৰু দুই পূৰণ কৰিলে কি পাম আমি দহ পাম, গতিকে ৰুট অভাৰ টেন, আৰু ইয়াত কি হ'ব ৰুট অভাৰ টু আৰু কি ৰুট অভাৰ টু আৰু এই স্কুৱেৰটো উঠি গ'লে কি থাকিব অকল টু, তো পাঁচ আৰু টু যোগ কৰি দিয়া সাত ছেভেন প্লাছ টু ৰুট অভাৰ টেন। তো চাৰি নম্বৰটো আছে ৰুট অভাৰ ফাইভ মাইনাছ ৰুট অভাৰ টু হোল ইনটু ৰুট অভাৰ ফাইভ প্লাছ ৰুট অভাৰ টু, এইটো কি আমাৰ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ যিটো সূত্ৰ আছিলে এই সূত্ৰমতে আছে এ প্লাছ বি হোল ইনটু এ মাইনাছ বি, ইয়াত এ মাইনাছ বিটো আগতে দিছে এ প্লাছ বিটো পিছত দিছে, বস্তু দুটা ৰাখি দুটা একে আছে হয়নে নহয়, গতিকে এ প্লাছ বি হোল ইনটু এ মাইনাছ বি এইটো আমাৰ এ বুলি ধৰা এইটো বি বুলি ধৰা এইটো এ বুলি ধৰা এইটো বি বুলি ধৰা, তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ লাগে আমাক, এতিয়া ইয়াত এ মানে কি ৰুট অভাৰ ফাইভ তো হোল স্কুৱেৰ, আৰু মাইনাছ বি মানে কি ৰুট অভাৰ টু, তো ৰুট অভাৰ টু হোল স্কুৱেৰ এইগুলোটো আমি কি পাম এই দুটাটো উঠি যাব, ৰুট অভাৰ স্কুৱেৰ উঠি গ'ল কি থাকিল ফাইভ, আৰু ইয়াতে কি থাকিল এই দুটা উঠি গ'লে টু, তো ইকুৱেলটো পাঁচৰ পৰা দুই গ'লে আমাৰ কি থাকে তিনি। পাঁচ নম্বৰটো লৈছোঁ থ্ৰী ৰুট অভাৰ ফাইভ মাইনাছ ফ'ৰ ৰুট অভাৰ থ্ৰী হোল স্কুৱেৰ দিয়া আছে, এইটো কি হৈছে এ মাইনাছ বি হোল স্কুৱেৰ সূত্ৰ এটা আছিল যে আমাৰ এইটো,
ए माइनास वि होल स्क्वायर इक्वल टू आमी कि पाइछिलो ए स्क्वायर माइनास टुवाइस ए वि प्लस वि स्क्वायर आमी एखिनि आसे एखिनि निम इतिया बुझि पाइसाने तो इयात एतु आमी ए बुलि धरिछु एतु आमी बि बुलि धरिछु तो आमी कि लिखिम इतिया ए स्क्वायर लिखिम सूत्रत गति ए स्क्वायर माने कि थ्री रूट ओवर फाइव होल स्क्वायर माइनास सूत्र टू तो आहिल इयात टुवाइस ए वि हैने टुवाइस ए वि गति के ए माने कि आमार थ्री इंटू रूट ओवर फाइव तार पिछत कि आछे बि माने फोर इंटू रूट ओवर थ्री प्लस वि स्क्वायर आछे गति बि माने हले टू गति के फोर रूट ओवर थ्री होल स्क्वायर तो एटा इयात चुआ ए तीनी टू दुबार आछे इयात थ्री स्क्वायर एटु ए स्क्वायर टू तीनी टू आछे रूट ओवर टू आछे गति के आमार कि हबो तीन तीनी गुण प्रथम आछे नौ लिखिलो इयात एटु इंटू सिन दिलो एटु बिंदु माने एटु इंटू पूरण আর এ স্কোয়ারের রুট ওভার উঠে যাবে ইয়াত কি থাকিব ফাইভ থাকিব ইয়াত চোয়া এই দুইটু এই তিনিটু এই চারিটু এক্সট্রাকে আছে গতিকে আমি ইয়াক পূরণ করব পারো সাত তিন গুণ বারো বারো দুগুণ চব্বিশ আর এই দুটো আমি কি করব পারো ফাইভ ইন্টু থ্রি প্লাস ইয়াতো কি চারি দুটা পূরণ করলে কি হব আমার ষোল্ল হব আর স্কোয়ারের রুট ওভার উঠে গেলে কি থাকিব ইয়াত তিনি থাকিব ইয়াত পূরণ চিহ্ন দিব পারো তোমালোকে মই ডট দিছো এটা ন পাঁচ গুণ পঞ্চল্লিশ হয়নে আর এইটু কি হব টুয়েন্টি ফোর পাঁচ তিনি গুণ পনেরো প্লাস ষোলো তিনি গুণ আটচল্লিশ দিয়ে এইটু আটচল্লিশ তো এই দুটা যোগ করে দিয়া এটা এইটু আর এইটু যোগ করেছে এই দুটা যোগ করে দিয়া আঠে পাঁচে তেরো তিনি হাতে গেলে চারি চারি আঠ একে ন নাইনটি থ্রি মাইনাস টুয়েন্টি ফোর রুট ওভার ফিফটিন এবার লইছো সিক্স নাম্বারটো রুট ওভার সেভেন মাইনাস সিক্স হোল ইন্টু রুট ওভার থ্রি মাইনাস রুট ওভার সেভেন আগৰ নিচিনা এইটোৰে আমি প্ৰথমে এইটোক পূৰণ দিম তাৰপিছত এইটোৰেও এইটো এই দুটাক পূৰণ দিম প্ৰথমতে আমি কি কৰিছোঁ রুট ওভার সেভেনেৰে রুট ওভার থ্রি মাইনাছ রুট ওভার সেভেনক পূৰণ দিছোঁ দ্বিতীয়তে আমি কি কৰিম মাইনাছ সিক্সটো ইয়াত সিক্সেৰে আমি কি কৰিম রুট ওভার থ্রি মাইনাছ রুট ওভার সেভেনক পূৰণ দিম এতিয়া চোৱা রুট ওভার সেভেনের রুট ওভার থ্রি পূরণ দিলে আমি কি পাম এনেকা পাম নে সেভেন পূরণ থ্রি এনেকে লিখিব পাৰিম মাইনাস কি আছে রুট ওভার সেভেন রুট ওভার সেভেন তার মানে রুট ওভার সেভেন দুটা হল তো রুট ওভার সেভেন দুটা হলে আমি এনেকে দিব পাৰো সেভেন হোল স্কোয়ার এনেকেও দিব পাৰো হয়নে নয় বা ডাবল তোমালোকে সেভেন পূরণ রুট ওভার সেভেন পূরণ রুট ওভার সেভেন এনেকেও লিখিব পারা দুটা হলে এটা গুছি যাব স্কোয়ার আর রুট ওভার উঠি যাব এটা হয়নে নয় তো ইয়াত কি হল সিক্স আছে ছয় আর রুট ওভার তিন পূরণ করলে আমি কি পাম সিক্স রুট ওভার থ্রি এইটো মাইনাছ চিন আছে ইয়াত গতিকে এইটো মাইনাছে মাইনাছে আমাৰ কি হ'ব প্লাছ হ'ব প্ৰথমতে আমি চিনটো বহাই দিছোঁ এতিয়া ছিক্স আৰু ৰুট অভাৰ ছেভেন হ'ব পূৰণ কৰিলে হয়নে তো ইয়াত কি হ'ল সাত আৰু তিনি পূৰণ কৰিলে আমি কি পালোঁ টুৱেণ্টি ওৱান ইয়াত ৰুট অভাৰ আৰু স্কুৱেৰ উঠি গ'ল কি থাকিল ছেভেন থাকিল মাইনাছ ছিক্স ৰুট অভাৰ থ্ৰী প্লাছ ছিক্স ৰুট অভাৰ সেভেন তো এইখিনি আমি অলপ সজাই লিখিলে এনেকুৱা হ'ব রুট ওভার টুয়েন্টি ওয়ান মাইনাস সিক্স রুট ওভার থ্রি প্লাস সিক্স রুট ওভার সেভেন মাইনাস সেভেন এইটো আমি সোফালে লৈ গ'লো তো এইখিনি এনেকৈ সরল কৰিব পাৰিবা তো লাস্ট সাত নম্বৰটো লৈছোঁ হোল টু প্লাস রুট ওভার সিক্স হোল ইনটু কি ফোর প্লাস রুট ওভার সিক্স তো এই আগৰ নিচিনা আমি কি কৰিম প্ৰথমতে দুইৰে এই এই দুটাক আমি পূৰণ দিম ফোর প্লাস রুট ওভার সিক্সক দিল আকৌ কি এবার রুট ওভার সিক্সের আমি কি করিম ফোর প্লাস রুট ওভার সিক্সক পূরণ দিম তো ইয়াত কি হল সাত দুগুণ আট প্লাস টু রুট ওভার সিক্স ইয়াত রুট ওভার সিক্স আর ফোর পূরণ করলে আমি কি পাম ফোর রুট ওভার সিক্স প্লাস রুট ওভার সিক্স দুটা কারণে আমি হোল স্কোয়ার করে দিল এটা কি থাকিব এইট প্লাস টু রুট ওভার সিক্স প্লাস ফোর রুট ওভার সিক্স প্লাস কি হব এইটো ইয়াত স্কোয়ার আর রুট ওভার উঠি যাব কি থাকিব সিক্স থাকিব ইয়াত এটা কথা লক্ষ্য করে এটা এই দুটো আমি যোগ করিব পারো আঠাইশে চৈধ্য হয়নে ইয়াত আরো এটা বস্তু চোৱা ইয়াতো রুট ওভার সিক্স আছে ইয়াতো রুট ওভার সিক্স আছে গতিকে আমি এই দুটাও যোগ করিব পারো চারি আর দুই যোগ করলে আমি কি পাম সিক্স পাম সিক্স রুট ওভার সিক্স হব
বুঝি পাইছানে? একে থাকিলে তোমালোকে যোগ কৰিব পাৰিবা। তো ভিডিওটো আজি ইয়াতে সমাপ্ত কৰিলোঁ। ভিডিওটো চাই ভাল লাগিলে ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। তো আগলৈ এনেকুৱা ভিডিও পাই থাকিবলৈ বেল আইকনটো দবাই দিবা। তো আজিলৈ আহিলোঁ, বাই বাই, থেংক ইউ।